স্বাগতম জনাইছোঁ আন এটা দিনলৈ। আৰু আজি কি হৈ গ'ল, আজিকালি আজি হৈ গ'ল 5 তাৰিখ আৰু আজি যাম নগাঁও। এতিয়া গুৱাহাটীত আছোঁ। ৰাতিপুৱাৰ ভিউটোৰ মজাই বেলেগ হোটেলৰ পৰা। ত' ইয়াতে আছিলোঁ কালি ৰাতি আৰু এতিয়া চেক আউট কৰি দিছোঁ। চেক আউট কৰি মেলি এতিয়া তললৈ যাওঁ, চাবিটো দি দিওঁগৈ আৰু আমি নগাঁৱলৈ ওলাই যাওঁ। আৰু আহি পাই গ'লোঁ এইফালে জাগিৰোডৰ পৰা এইফালে মৰিগাঁও গৈ আছোঁ। আৰু মৰিগাঁও যাতে আপোনালোকে জানিব এইটো বিলটো কোৱা হয় জোন বিল বুলি। তো আপোনালোকে চাব পাৰিছে কি ধুনীয়া। এইফালে মাছমাৰিটো ৰাউণ্ড শ্বেপত এনেকৈ মানে আধা সেইফালৰ পৰা গোলকৈ কৰি কিনে এনেকৈ কৰি পেলাই এনেকৈ আছে। আৰু এইখনে হৈ গৈছে বৰদোৱা সত্ৰ, যিখন আমি কালিৰ পৰা প্লেন কৰি আছিলোঁ। আৰু এতিয়া আমি সোমাই যাম বৰদোৱা সত্ৰৰ ভিতৰলৈ। তো ভিতৰত কেনেকুৱা কি আছে আপোনালোকক দেখাই যাম। অকণমান আঁতৰৰ পৰা আপোনালোকক গোটেই গেটখনৰ ভিউটো দেখাই দিবলৈ চেষ্টা কৰিলোঁ। তো এইখনেই হৈছে সেই গেটখন। তো এতিয়া অকণমান ভিতৰলৈ সোমাই গৈ আপোনালোকক বাকীখিনি দেখাই যাওঁ। ভিতৰলৈ সোমাই আহিলোঁ। এতিয়া চাকি কেইগছ প্ৰথমতে জ্বলাই লওঁ, জ্বলাই লৈ বাকীখিনি আপোনালোকক লাহে লাহে দেখাই যাম। তো চাকি কেইগছ জ্বলাই দিছোঁ আৰু ভগৱানে যাতে আমাক সকলোবিলাক কাম কাজ ভালে কুশলে পাৰ হ'বলৈ যাতে শক্তি দিয়ে তাৰে কামনা কৰিছোঁ। তো যিহেতু কৈছিলোঁ আপোনালোকক চাকি কেইগছ জ্বলাই বাকী ভিউখিনি অকণমান লাহে লাহে দেখা যাম। তো এইটুকুৰা অকণমান দেখাই দিবলৈ আপোনালোকক চেষ্টা কৰিছোঁ, কিমান ধুনীয়া গছ গছনি আছে। তো এতিয়া ইফালে যাওঁ, ইফালে আৰু কি আছে আপোনালোকক দেখাই যাওঁ। তো এইটোৱে হৈছে শ্ৰীমন্ত শংকৰদেৱে ব্যৱহাৰ কৰা কুঁৱাটো। তো এইটো আপোনালোকক দেখাই দিছোঁ। আৰু এতিয়া বেলেগ বাকী কোনফালে কি আছে সেইখিনি আপোনালোকক দেখাই যাওঁ। এয়া আপোনালোকে দেখিবলৈ পাইছে উত্তৰে আকাশী গংগা ভক্তি সৰোবৰ। তো বলকচোন আমি ভিতৰলৈ সোমাই যাওঁ এতিয়া। আৰু ইয়াত লিখা আছে গোটেইখিনি যে কেনেকৈ কি হৈছিলে, কোন চৰকাৰ থাকোঁতে কি হৈছিলে। তো এইবিলাক লিখা আছে ইয়াতে। তো এয়াই হৈছে আপোনাৰ আকাশী গংগা ভক্তি সৰোবৰ। এয়া আপোনালোকে চাওক, এয়া কিমান ধুনীয়া। আৰু এইফালে অকণমান লেতেৰা হৈ আছে। আৰু এয়া ৰাসৰ শ্ৰীকৃষ্ণৰ মূৰ্তি বিসৰ্জন দি থৈছিলে। আৰু এয়া আপোনালোকে চাওক, নগাঁৱৰ পৰা ওলাই আহি এতিয়া পাই গ'লোহি আমি কাজিৰঙাত অকণমান এই ৰিজৰ্টখনৰ ওচৰত ৰখিছোঁ। সেয়া আপোনালোকে চাওক, এই কিমান ধুনীয়া এখন ৰিজৰ্টখন এখন। Yeah, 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 yeah. Hey, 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 hey. Yeah, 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 yeah. Hey, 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 hey. Kulpone, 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 kulpone. Asunto maneiro, culpone.
জন্মৰ মোৰ গোপনে আহি পাই গ'লোহি যোৰহাট। এয়া যোৰহাট বাইপাছত আছোঁ। চ' বিশেষ তেনেকৈ ইমান আৰু ভিডিঅ' কৰি নাথাকোঁ, যিহেতু ভাগৰ লাগিছে একেবাৰে। ঘৰ যাম, ডিব্ৰুগড় পাই আপোনালোকক বাকীখিনি ভিডিঅ' দেখাই যাম আৰু। আহি শিৱসাগৰ ওচৰা-ওচৰিতে এখন ধুনীয়া ৰেষ্টুৰেণ্ট নহয়, একচুৱেলি ৰিজৰ্ট হয়। এই ৰিজৰ্টখনত সোমাই মেলি কিবা এটা খাই লওঁ বোলো, ডিনাৰটো কৰি লওঁ, যিহেতু ৰাতি হ'ল। তো গতিকে ইয়াতেই কৰি লওঁ বুলি ভাবিলোঁ। আৰু আপোনালোকে চাওক কি ধুনীয়া ৱাটাৰফলৰ মানে ডিজাইন বনাই থৈ দিছে। আৰু এয়া আপোনালোকে চাইছে কি ধুনীয়া। আৰু এইফালে চাওক কি ধুনীয়া জেগা। আৰু এতিয়া টাইমটো চাওক, বাজিছে কেইটা, 1টা বাজি গ'ল। তো ফাইনেলি পাই গ'লোহি এতিয়া ৰুম। এয়া চুলিৰ অৱস্থা দেখিছে কিমান লেতেৰা, চকুৰ গোটেই ক'লা হৈ গৈছে ধূলি খাই। আৰু আমি মানে যোৰহাটৰ পৰা ক'বলৈ গ'লে একেবাৰে আপোনাৰ মৰাণলৈকে ৰাস্তা বহুত যিহেতু বেয়া, তো সেইবাবে মানে আমি বহুত লাহে আহিলোঁ। তো যাৰ ফলত মানে আৰু মাজতে বহুত জেগাত ৰখিলোঁ, খানা পিনা খালোঁ। চ' সেইটো কাৰণে মানে বহুত দেৰি হৈ গ'ল। চ' ভাগৰো বহুত লাগিছে। চ' বেছি দেৰি নকৰোঁ। চ' ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। চ' আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰি দিছোঁ।